আমার মানে সমাজকর্মী জয়েন্দ্ৰ চৌধুৰী দেৱে মানে মোৰ লগত কথাখিনি ডিছকাছ কৰিছিলে, তেওঁ সহায়ৰ হাত আগবঢ়াইছিলে, লগতে তেওঁ মোকো ৰিকুৱেষ্ট কৰিছিলে আৰু সেই মৰ্মে আমি দুয়োজনে আলোচনা কৰি আমাৰ সমাজৰ যিখিনি দিব্যাংগ লোক তেখেত মানে সৰু বাচ্চা আৰু তেখেতখিনি সেইখিনি লোকক এই লকডাউনৰ সময়ত খোৱা লোৱা বা পৰিয়ালৰ তৰফৰ পৰা বহুত অসুবিধা হৈছিলে, সেইকাৰণে আমি এটা চিন্তা চৰ্চা কৰি কিছু পৰিমাণে খোৱা খাদ্য সামগ্ৰী অলপ মানে যোগান ধৰিছোঁ। ইয়াৰ লগতে মই ৰাইজলৈ এটা মেছেজ দিব বিচাৰিছোঁ, সকলো ৰাইজকে এটা মই আহ্বান জনাবলৈ বিচাৰিছোঁ যাতে এই বিপদৰ সময়ত দিব্যাংগ লোকসকলক সহায়ৰ হাত আগবঢ়াই মানে এই দিব্যাংগসকলক যাতে আগবঢ়াই নিয়াত সহায় কৰে তাৰে প্ৰতি মই আহ্বান জনাইছোঁ। আপোনালোকে কি কি দিছে বিতৰণ কৰিছে খাদ্য? আমি চাউল দালি তাৰপৰা হাত ধোৱা চাবোন ইত্যাদি কৰি অলপ অলপ বস্তু দিছোঁ, আলু চোৱাই আৰু মিঠাতেল আৰু নিমখ, এনেকৈ আমি প্ৰায় 10 আইটেম মিলাই দিছোঁ এটা পেকেট।